নমস্কাৰ ষ্টুডিঅ'ত মই অন্বেষা শৰ্মা এই মুহূৰ্তত লৈ আহিছো এটা বিগ ব্ৰেকিং নিউজ অসম-অৰ সীমান্তত প্ৰচণ্ড গুলীয়াগুলি অসম ৰাইফলছৰ এতিয়া অসম ৰাইফলছৰ বাহনত আক্ৰমণ কৰিছে উগ্ৰপন্থীয়ে আৰু তাৰ ফলত এতিয়া অসম ৰাইফলছৰ জোৱান আহত হৈছে আমি আপোনালোকক গ্ৰাফিক্সৰ জৰিয়তে জনাবলৈ বিচাৰিম ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো এতিয়া অসম-অৰুণাচল সীমান্তত প্ৰচণ্ড গুলীয়াগুলি নামডাঙৰ বনাঞ্চলত গুলীয়াগুলিৰ ঘটনা সংঘটিত হৈছে উগ্ৰপন্থী সংগঠন আৰু আসাম ৰাইফলছৰ মাজত এই সংঘৰ্ষ ঘটনাস্থলীত চাৰিটাকৈ গ্ৰেনেড বিস্ফোৰণ আসাম ৰাইফলছৰ বাহনত আক্ৰমণ কৰিছে উগ্ৰপন্থীয়ে আহত হৈছে আসাম ৰাইফলছৰ এজন জোৱান আৰু ঘটনাস্থলীলৈ ৰাওনা হৈছে সেনাৰ বৃহৎ দল আমি আপোনালোকক জনাই যাবলৈ বিচাৰিছোঁ অসম-অৰুণাচল সীমান্তত এতিয়া প্ৰচণ্ড গুলীয়াগুলি ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো এতিয়া আসাম ৰাইফলছৰ বাহনত আক্ৰমণ কৰিছে উগ্ৰপন্থীয়ে আসাম ৰাইফলছৰ বাহনত আক্ৰমণ কৰিছে আহত হৈছে আসাম ৰাইফলছৰ এজন জোৱান ঘটনাস্থলীলৈ ৰাওনা হৈছে সেনাৰ বৃহৎ দল উগ্ৰপন্থী সংগঠন আৰু আসাম ৰাইফলছৰ মাজত এই সংঘৰ্ষ সংঘটিত হৈছে নামডাঙৰ বনাঞ্চলত গুলীয়াগুলি সংঘটিত হৈছে আমি আপোনালোকক জনাই যাবলৈ চেষ্টা কৰিম সমান্তৰালকৈ অসম-অৰুণাচল সীমান্তত এতিয়া প্ৰচণ্ড গুলীয়াগুলি দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো অসম-অৰুণাচল সীমান্তৰ নামডাঙৰ গভীৰ বনাঞ্চলত গুলীয়াগুলিৰ ঘটনা সংঘটিত হৈছে অসম ৰাইফলছ আৰু উগ্ৰপন্থী সংগঠনৰ মাজত প্ৰচণ্ড গুলীয়াগুলি পুৱা 9 বজাত সংঘটিত হৈছে এই গুলীয়াগুলি ঘটনাস্থলীত 4টা গ্ৰেনেড বিস্ফোৰণৰ তথ্য পোৱা গৈছে বৰ্তমানেও গুলীয়াগুলি সংঘটিত অব্যাহত আছে বুলি খবৰ পোৱা গৈছে আমি জনাই যাবলৈ বিচাৰিছোঁ অসম ৰাইফলছৰ বাহনৰ ওপৰত পৰিকল্পিত এম্বুচ চলাইছিল উগ্ৰপন্থী সংগঠনে আৰু ঘটনাটোত অসম ৰাইফলছৰ জোৱান আহত হৈছে বুলি জানিব পৰা গৈছে আমি আপোনালোকক জনাই যাবলৈ বিচাৰিছোঁ উক্ত স্থানত উগ্ৰপন্থী সংগঠনৰ 7জনীয়া এটা গোটে বাঁহৰ পাতি থকা বুলিও জানিব পৰা গৈছে ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো উক্ত স্থানত যি স্থানত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে সেই স্থানত উগ্ৰপন্থী সংগঠনৰ এটা 7জনীয়া গোটে বাঁহৰ পাতি আছে বুলিও ইতিমধ্যে জানিব পৰা গৈছে আৰু ইতিমধ্যে ঘটনাস্থলীলৈ ৰাওনা হৈছে সেনাৰ বৃহৎ দল আহত হৈছে আসাম ৰাইফলছৰ এজন জোৱান ডাঙৰ খবৰ জনাই যাবলৈ চেষ্টা কৰিছোঁ অসম-অৰুণাচল সীমান্তত এতিয়া প্ৰচণ্ড গুলীয়াগুলি হৈছে নামডাঙৰ বনাঞ্চলত গুলীয়াগুলি উগ্ৰপন্থী সংগঠন আৰু আসাম ৰাইফলছৰ মাজত সংঘৰ্ষ ঘটনাস্থলীত 4টাকৈ গ্ৰেনেড বিস্ফোৰণ আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ কি ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে অসম-অৰুণাচল সীমান্তৰ নামডাঙৰ গভীৰ বনাঞ্চলত এতিয়া গুলীয়াগুলি পুৱা 9 বজাত সংঘটিত হৈছে এই যি ভয়ংকৰ ঘটনা পুৱা 9 বজাত সংঘটিত হৈছে সমান্তৰালকৈ আমি আপোনালোকক এক্সক্লুচিভ দৃশ্যাংশ দেখুৱাই দিয়াৰ চেষ্টা কৰিছোঁ অসম-অৰুণাচল সীমান্তত উগ্ৰপন্থী আৰু আসাম ৰাইফলছৰ মাজত ভয়ংকৰ গুলীয়াগুলি ঘটনাস্থলীত 4টাকৈ গ্ৰেনেড বিস্ফোৰণ তাতকৈ ডাঙৰ কথাটো হৈছে যে উগ্ৰপন্থী সংগঠনৰ 7জনীয়া এটা গোটে বাঁহৰ পাতি থকা বুলি জানিব পৰা গৈছে এই ঘটনা য'ত সংঘটিত হৈছে অৰ্থাৎ উক্ত স্থানত উগ্ৰপন্থী সংগঠনৰ 7জনীয়া এটা গোটে বাঁহৰ পাতি থকা বুলি জানিব পৰা গৈছে ডাঙৰ খবৰ জনাই যাবলৈ চেষ্টা কৰিছোঁ আজি পুৱা 9 বজাত সংঘটিত হৈছে এই গুলীয়াগুলীৰ ঘটনা ঘটনাস্থলীত 4টা গ্ৰেনেড বিস্ফোৰণৰ তথ্য পোৱা গৈছে বৰ্তমানেও গুলীয়াগুলি সংঘটিত অব্যাহত আছে বুলি খবৰ পোৱা গৈছে আমি জনাই যাবলৈ বিচাৰিছোঁ যিহেতু পুৱা 9 বজাত এই প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনা সংঘটিত হৈছে কিন্তু এতিয়াও সেই বৰ্তমানেও কিন্তু গুলীয়াগুলি হৈ আছে বুলি জানিব পৰা গৈছে অসম ৰাইফলছৰ বাহনৰ ওপৰত পৰিকল্পিত এম্বুচ চলাইছিল উগ্ৰপন্থী সংগঠনে ঘটনাটোত এজন অসম ৰাইফলছৰ জোৱান আহত হৈছে বুলি খবৰ পোৱা গৈছে যদিও কিন্তু এতিয়াও নিশ্চিত হোৱা নাই কিন্তু উক্ত স্থানত উগ্ৰপন্থী সংগঠনৰ 7জনীয়া এটা গোটে বাঁহৰ পাতি আছে বুলি জানিব পৰা গৈছে ডাঙৰ খবৰ জনাই যাবলৈ চেষ্টা কৰিছোঁ অসম-অৰুণাচল সীমান্তত প্ৰচণ্ড গুলীয়াগুলি নামডাঙৰ বনাঞ্চলত গুলীয়াগুলি হৈছে উগ্ৰপন্থী সংগঠন আৰু আসাম ৰাইফলছৰ মাজত সংঘৰ্ষ হৈছে ঘটনাস্থলীত 4টাকৈ গ্ৰেনেড বিস্ফোৰণ আসাম ৰাইফলছৰ বাহনত আক্ৰমণ কৰিছে উগ্ৰপন্থীয়ে আহত হৈছে আসাম ৰাইফলছৰ এজন জোৱান ঘটনাস্থলীলৈ তাৰ পিছতে ৰাওনা হৈছে সেনাৰ বৃহৎ দল জনাই যাবলৈ চেষ্টা কৰিছো অসম ৰাইফলছ আৰু উগ্ৰপন্থী সংগঠনৰ মাজত প্ৰচণ্ড গুলীয়াগুলি আজি পুৱা 9 বজাত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা কিন্তু সেই ঘটনা এতিয়াও অব্যাহত আছে বুলি এই মুহূৰ্তত আমাৰ হাতত খবৰ আহি পৰিছে ঘটনাস্থলীত 4টা গ্ৰেনেড বিস্ফোৰণৰ তথ্য পোৱা গৈছে কিন্তু উক্ত স্থানত উগ্ৰপন্থী সংগঠনৰ 7জনীয়া এটা গোটে বাঁহৰ পাতি থকা বুলি জানিব পৰা গৈছে এই সন্দৰ্ভত আমাৰ হাতত কিছু ভাষ্য আহি পৰিছে শুনাবলৈ বিচাৰিছোঁ চাংলাং যাম বোলে এটা ইয়াতে কৈছে মানুহবিলাক বোমা ফুটিছে গুলি বাৰু আছে এতিয়াতো আমি ইয়াত ৰখাই দিছোঁ গাড়ী
তারপর বোম খুটি আছে পুরোটা ডং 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 খুটি আছে ফাইরিং হয়ে আছে তারপর আমি ইয়াত রুখি গেছো তারপর বোম ফুটা ফুটার লগে খুঁজি বলে ইয়াতে আধা উঠিছিল ইয়াতে ফোন করার পশত কেছে একটা লাগিল একটা মেজরক লাগিছে কেছে এটা মেজরটো লৈ গল তারপর আমি ইয়াত ইটার লগে রুখি আছো এটা একটু আওয়াজ তো শুনাই নাই ৰাতিপুৱা কিমান সময়ৰ পৰা ৰাতিপুৱা 8:30 ইমানতে হৈছে ইমান বাজিৰ পৰা চুৰ তাৰপৰা আমাক ইয়াত ৰখাই দিছে খুজিব লাগে এতিয়া আমি ইয়াত ৰখি গ'লোঁ আৰু ইয়াৰ পৰা খুজি গাড়ী আছিলে আকৌ ৰিটাৰ্ণ গুচি গ'ল ইয়াত ৰখি নিবলৈ কৈ পিনি এতিয়াতো এতিয়াতো আৱাজটো শুনা নাই অথনিতো